সকল ফাইনেন্সিয়েল ইনসাইটস কৰ্ণাৰৰ এটা নতুন ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আশা কৰোঁ আপোনালোকে মোৰ চেনেলত আপলোড থকা বাকীকেইটা ভিডিঅ' চাইছে আৰু আপোনালোকে তাৰ পৰা নিশ্চয় কিবা ভেলুৱেবল বস্তু পাইছে, লগতে শিকিব পাৰিছে শ্বেয়াৰ মাৰ্কেট কি হয়। চ' মই এনেকুৱা ধৰণৰ বিভিন্ন টপিক অনাগত দিনত আৰু ভিডিঅ' বনাম। এতিয়া মই বৰ্তমান অকল থিয়ৰীত সেইকাৰণে ফ'কাছ কৰি আছোঁ, বিকজ প্ৰেক্টিকেলখিনি কৰাৰ আগতে আমি থিয়ৰীটো জনাটো দৰকাৰ। বস্তুবিলাকে কেনেদৰে কাম কৰে, টেকনিকেল এনালাইচিছ কি হয়, ফাণ্ডামেণ্টেল কি হয়, এইবিলাক চব বস্তু মই আপোনালোকক অতি সোনকালে প্ৰেক্টিকেলিও শিকাম। কিন্তু আমাৰ ইন্ট্ৰডাকশ্যন টু শ্বেয়াৰ মাৰ্কেটত মিনিমাম 10টা ভিডিঅ' থাকিব, য'ত মই গোটেই থিয়ৰিটিকেল বস্তুখিনি আপোনালোকক ফাৰ্ষ্টতে বুজাই কমপ্লিট কৰি ল'ব বিচাৰিছোঁ, যাতে এজন বিগিনাৰেও যোনে ধৰি লওক শ্বেয়াৰ মাৰ্কেটৰ বিষয়ে একো নাজানে তেওঁ যাতে ষ্টাৰ্টিঙৰ পৰা শিকিব পাৰে। আৰু ইউটিউবত আপোনালোকে ট্ৰেডিং ৰিলেটেড চেনেল বহুত পাব, অসমীয়াটো আছে বা হিন্দীটো আছে, কিন্তু মই যেনেকৈ আপোনাৰ এটা নতুন কনচেপ্টত পূৰা একদম ষ্টাৰ্টিং স্ক্ৰেটছৰ পৰা ডেফিনেশ্যন মই ষ্টাৰ্ট কৰিছোঁ, সেনেকুৱা চেনেল বহুত কম আছে। চ' আল্টিমেটলি ক'ব গ'লে যদি মই সেনেকুৱাকৈ ডাইৰেক্ট ট্ৰেডিঙত ধৰোঁ, তেতিয়াহ'লে পিছলৈকে আপোনালোকৰ বহুতখিনি কনফিউজন থাকি যাব পাৰে। সেইকাৰণে মই বস্তুখিনি ষ্টাৰ্টিঙৰ পৰা আপোনালোকক থিয়ৰিটিকেলি দি আছোঁ। গতিকে আশা কৰোঁ আপোনালোকে মোক বাকীখিনি ক্ষেত্ৰতো ছাপোৰ্ট কৰিব। গতিকে বলক আজিৰ ভিডিঅ'টো আৰম্ভ কৰোঁ। আজি আমি কি কি টপিক ডিছকাছ কৰিম চাই লওঁ। চ' আজিৰ ভিডিঅ'টোত আমি ডিছকাছ কৰিম টাইপছ অফ মাৰ্কেট কেপিটেলাইজেশ্যন ইন দ্য ইণ্ডিয়ান ষ্টক মাৰ্কেট। মানে ইণ্ডিয়ান ষ্টক মাৰ্কেটত আমাৰ ধৰি লওক মাৰ্কেট কেপিটেলাইজেশ্যন কি হয় বা কি কি ধৰণ আছে। এতিয়া কথা হ'ল মাৰ্কেট কেপিটেলাইজেশ্যন মানে কি, সেইটো আপোনালোকে গম নাপায়। এতিয়া ধৰি লওক প্ৰত্যেকটো কোম্পানীৰে ধৰি লওক নিজৰ প্ৰফিটৰ হিচাপত বা কিমান ডাঙৰ কোম্পানী সেই হিচাপত এটা মাৰ্কেটত কেপিটেলাইজেশ্যন অৰ্থাৎ বা এটা ক'ব গ'লে নেটৱৰ্ক থাকে বা এটা ভেলু থাকে কোম্পানীটোৰ। চ' সেই ভেলুটোৰ ওপৰত ডিপেণ্ড কৰিয়ে আপোনাৰ কোম্পানী এটা মাৰ্কেট কেপিটেলাইজেশ্যন ওলোৱা হয়। ধৰি লওক এটা কোম্পানীৰ ধৰি লওক আউটষ্টেণ্ডিং এমাউণ্ট 100 বিলিয়ন আছে আৰু এটা শ্বেয়াৰৰ ভেলু আপোনাৰ 100 টকা কৰি। তো সেনেকুৱা কোম্পানী এটাৰ মাৰ্কেট কেপিটেলাইজেশ্যন আপোনাৰ ওলাবৰ কাৰণে আপোনাৰ এইটো ডিভাইড কৰিব লাগিব। চ' আপোনাৰ সেইটো আপোনাৰ 10 বিলিয়ন হ'ব। চ' সেই হিচাপে আপোনাৰ বস্তুটো মাৰ্কেট কেপিটেলাইজেশ্যনটোৱে কাম কৰে। চ' মাৰ্কেট কেপিটেলাইজেশ্যনৰ কি কি ধৰণ আছে, আমি যদি সেই বিষয়ে চাব যাওঁ, তেতিয়াহ'লে আমাৰ হাতত 3টা মাৰ্কেট কেপিটেলাইজেশ্যন থাকে, লাৰ্জ কেপ, মিড কেপ আৰু স্মল কেপ। তো গোটেইকেইটা একফালৰ পৰা জানি লওঁ আহক। লাৰ্জ কেপ কোম্পানীজ বুলি ক'ব গ'লে সেইবিলাক কোম্পানী যিবিলাকে ধৰি লওক বহুত ৱেল এষ্টাব্লিছড হয়, বহুত বছৰ ধৰি বিজনেছ কৰি আছে আৰু যাৰ ধৰি লওক মাৰ্কেট কেপিটেলাইজেশ্যন 20,000 কোটি টকাতকৈ ওপৰত। আপোনালোকে স্ক্ৰীণত দেখা পাইছে, মই ইয়াতে আপোনালোকৰ কাৰণে ইয়াতে লিখি ৰখা আছে 20,000 কৰোৰ, অৰ্থাৎ যিবিলাক কোম্পানীৰ মাৰ্কেট কেপিটেলাইজেশ্যন 20,000 কৰোৰৰ ওপৰত সেইবিলাক কোম্পানীক লাৰ্জ কেপ কোম্পানী বুলি কোৱা হয়। উদাহৰণ হিচাপে যদি আমি চাব যাওঁ, ৰিলায়েন্স ইণ্ডাষ্ট্ৰিজ আছে। ৰিলায়েন্স ইণ্ডাষ্ট্ৰি হয়তো আপোনালোকে সকলোৱে নাম শুনিছে। HDFC বেংক হ'ল, টাটা কনচালটেঞ্চি হ'ল, ইয়াত বাহিৰেও আৰু কিছুমান আছে, আপোনালোকে নিজে গুগল কৰিলেও সেইখিনিৰ বিষয়ে চাব পাৰিব। তাৰপিছত আপোনাৰ ছেকেণ্ড কেটেগৰীটো আহে মিড কেপ কোম্পানীজ, মিড কেপিটেলাইজেশ্যন কোম্পানীজ। চ' মিড কেপ কোম্পানীজ বুলি ক'ব গ'লে যিবিলাক কোম্পানীৰ ধৰি লওক কেপিটেলাইজেশ্যন মাৰ্কেটত 5,000 কৰোৰৰ পৰা 20,000 কৰোৰৰ ভিতৰত, অৰ্থাৎ আগৰটোত যেনেকৈ 20,000 কৰোৰৰ ওপৰত আছিল, মিড কেপত ক'ব গ'লে 5,000 কৰোৰৰ পৰা 20,000 কৰোৰৰ ভিতৰত যিবিলাক কোম্পানীৰ মাৰ্কেট কেপিটেলাইজেশ্যন বা মাৰ্কেট ভেলুৱেশ্যন, কেপিটেলাইজেশ্যন বুলি ক'ব গ'লে ভেলুৱেশ্যন বুলি ক'ব পাৰি, মানে যোনটো ধৰি লওক কোম্পানীৰ ভেলু। চ' সেইবিলাক যিবিলাকৰ থাকে সেইবিলাক কোম্পানীক আমি ধৰি লওক মিড কেপ কোম্পানীজ বুলি ক'ব পাৰোঁ। যেনেকুৱা আপোনাৰ ইনফোচিছ, ICICI বেংক, মাৰুতি চুজুকি এটচেট্ৰা। চ' কেপিটেলাইজেশ্যন শব্দটো শুনি আপোনালোকে বিশেষ কনফিউজ হ'ব লাগে। আপোনাৰ এইটো ইন শ্বৰ্টত আমি ক'ব গ'লে ভেলুৱেশ্যন বুলি ক'ব পাৰোঁ। চ' আমি ধৰি লওক যিকোনো এটা বস্তুৰ যদি ভেলু ওলাব যাওঁ, তেতিয়া সেইটো ভেলুৱেশ্যন বুলি কোৱা হয় নহয়। গতিকে সেনেকুৱা বস্তুটো আপোনাৰ কোম্পানীবিলাকৰ ক্ষেত্ৰতো হয়। মই নেক্সট শ্লাইডটোত আপোনালোকক দেখাম কেনেকুৱা কোম্পানীৰ কোনটো ধৰি লওক ভেলুৱেশ্যন চলি আছে। তাৰপিছত 3 নম্বৰ কেটেগৰীত আহে আপোনাৰ স্মল কেপ কোম্পানীজ। স্মল কেপ কোম্পানীজৰ আপোনাৰ কেপিটেলাইজেশ্যনটো যিবিলাকৰ 5,000 কৰোৰতকৈ তলত হয়, মানে ধৰি লওক কিছুমান নতুন ষ্টাৰ্টআপ আছে। নতুন ষ্টাৰ্টআপ বুলিও ক'ব নোৱাৰি, কাৰণ নতুন ষ্টাৰ্টআপ এটাৰ লগালগ 5,000 কৰোৰ ৰেভিনিউ নহয় বা আপোনাৰ নেট প্ৰফিট বা ভেলুৱেশ্যন নহয়। কিন্তু যিবিলাক কোম্পানী ধৰি লওক নতুনকৈ ষ্টাৰ্টআপ হৈছে, কিন্তু সিহঁতৰ বৰ্তমান মাৰ্কেটত এটা ভাল ভেলুৱেশ্যন চলি আছে, কিন্তু সেইটোৱে 5,000 কৰোৰটো ক্ৰছ কৰা নাই, সেনেকুৱা কোম্পানীবিলাকক আপোনাৰ স্মল কেপ কোম্পানীজ বুলি কোৱা হয়। উদাহৰণ হিচাপে যদি আমি চাওঁ, জমেট' আছে, নাইকা আছে, আদানী গ্ৰীণ এনাৰ্জি আছে। তো ইয়াত বাহিৰৰ বিভিন্ন কোম্পানী আছে, আপোনালোকে ৱেবছাইটত যায় বা গুগলত যাই চাব পাৰিব। আৰু মই জাষ্ট এইখিনি ইনফৰমেশ্যনৰ কাৰণে কৈ আছোঁ। আৰু কেইদিনমান পিছত যেতিয়া মই ফাণ্ডামেণ্টেল এনালাইচিছৰ ভিডিঅ' বনাম, তেতিয়া এইবিলাক বস্তু মই আপোনাক ইনডেপথ মানে প্ৰেক্টিকেল কৰি আপোনালোকক দেখাই দিম, কেনেকৈ বিচাৰিব লাগে মিড কেপ কোম্পানীজ, কেনেকৈ বিচাৰি ইনভেষ্ট কৰিব পাৰোঁ, স্মল কেপ কেনেকৈ বিচাৰিব পাৰোঁ, এভৰিথিং ডিটেইলত মই আপোনালোকক প্ৰেক্টিকেলি শিকাম। জাষ্ট ফৰ দ্য নলেজ মই এতিয়া আপোনালোকক থিয়ৰিটিকেলি কৈ আছোঁ। বস্তুটো আপোনালোকে আজিৰ কাৰণে জানি ৰাখক যে কি কি কেপিটেলাইজেশ্যনৰ ওপৰত ডিপেণ্ড কৰি কি ভাগত ভাগ কৰা হয়। চ' এইটো 3টাই ভাগ, আপোনাৰ লাৰ্জ কেপ, মিড কেপ, স্মল কেপ। তো তাত বাহিৰে যদি আমি
বৰ্তমান ডেটত এই গোটেইবিলাক কোম্পানী তিনিটা কেটেগৰী মিলাই পেলাই যদি আমাৰ ইণ্ডিয়ান শ্বেয়াৰ মাৰ্কেটৰ টোটেল ভেলুৱেশ্যন ওলাব যাওঁ তেতিয়াহ'লে 150 ট্ৰিলিয়ন হয় এজ পাৰ নৱেম্বৰ 2023 মানে অৰ্থাৎ বৰ্তমান নৱেম্বৰ মাহ চলি আছে নৱেম্বৰ 2023 মতে আমাৰ ইণ্ডিয়ান শ্বেয়াৰ মাৰ্কেটৰ বৰ্তমান কেপিটেলাইজেশ্যন অৰ্থাৎ টোটেল ভেলুৱেশ্যন বা টোটেল ট্ৰেডিং ভলিউম বা বিভিন্ন হিচাপে এইটো ডিফাইন কৰিব পাৰি এইটো 150 ট্ৰিলিয়ন হয় 150 ট্ৰিলিয়ন সো এইটো এটা বহুত ভাল নাম্বাৰ আৰু ইণ্ডিয়ান শ্বেয়াৰ মাৰ্কেট আগৰ তুলনাত বহুত ভাল ধৰণে এক্সপোনেনশিয়েলি গ্ৰ' কৰি আছে ইন ফিউচাৰতো কৰিব সো আমাৰ নিচিনা মিডল ক্লাছ মানুহৰ কাৰণে হওক বা বিজনেছমেনৰ কাৰণে হওক বা যোনে শিকিব বিচাৰে সেনেকুৱা মানুহৰ কাৰণে হওক এইটো এটা ভাল অপৰচুনিটি যোনে কোনোবাই নিজৰ কেৰিয়াৰটো ষ্টক মাৰ্কেটত গঢ়িম বুলি ভাবিছে সেইটো এটা ভাল কথা কিন্তু তাৰ কাৰণে আপোনালোকে বস্তুবিলাক শিকিব লাগিব সব বস্তু যদি আপোনালোকে শিকিব বিচাৰে শিকিব পাৰে তেতিয়াহ'লে কিন্তু আপুনি শ্বেয়াৰ মাৰ্কেটটোকো এটা ভাল কেৰিয়াৰ হিচাপে মানে জইন কৰিব পাৰে কিন্তু প্ৰথমতে মই এটা বস্তু কৈ দিওঁ শ্বেয়াৰ মাৰ্কেটটো যদি কেৰিয়াৰ হিচাপে জইন কৰিব বিচাৰে তেতিয়াহ'লে হাতত এটা বেকআপ ইনকাম থকাটো দৰকাৰ অকল আপুনি এনেকুৱা নহয় যে শ্বেয়াৰ মাৰ্কেটটো আপুনি কমপ্লিট শিকি ল'লে শ্বেয়াৰ মাৰ্কেটে আপোনাক ৰাতৰাত ধনী বনাই দিব চ' বস্তুবিলাক সেইটো ধৰণে কাম নকৰে ইয়াতে আপোনাৰ এক্সপিৰিয়েঞ্চ মেটাৰ কৰে নলেজ মেটাৰ কৰে টেকনিকেল স্কিলছ মেটাৰ কৰে চ' বহুত বস্তু আছে এই বস্তুবিলাক আপোনালোকে হয়তো মোৰ আগৰ ভিডিঅ'টো মই কিছুমান কওঁতে গম পাইছে আৰু ভৱিষ্যতেও গম পাব মই কৈ থাকিম চ' বহুত বস্তু ইনভলভ থাকে এতিয়া আমি যদি ধৰি লওক ইণ্ডিয়াৰ কেইটামান টপ কোম্পানী চাই লওঁ মাৰ্কেট কেপিটেলাইজেশ্যন হিচাপত বা ওভাৰঅল আমি যদি চাওঁ কোনটো কোম্পানীয়ে কিমান ৰান কৰিছে তে স্ক্ৰীনত আপোনালোকে নিশ্চয় দেখা পাইছে ৰিলায়েন্স ইণ্ডাষ্ট্ৰীৰ বৰ্তমান কেপিটেলাইজেশ্যন 17.2 ট্ৰিলিয়ন যোনটো এটা বহুত ভাল নাম্বাৰ HDFCৰ 13.6 ট্ৰিলিয়ন টাটা কনচালটেন্সি ছাৰ্ভিচ 12.5 ট্ৰিলিয়ন আপোনালোকে নিজেও এইবিলাক বস্তু গুগলত চেক কৰিব পাৰিব আপুনি জাষ্ট গুগলত যাই চাৰ্চ কৰিলে হ'ল যিকোনো এটা কোম্পানীৰ নাম ফৰ এক্সাম্পল ইয়াতে মই ধৰি লওক নাম দিয়া নাই ইণ্ডিয়া ফাৰ্ষ্ট বেংকৰ আপুনি যদি ইণ্ডিয়া ফাৰ্ষ্ট বেংক টোটেল কেপিটেলাইজেশ্যন বুলি মাৰি দিয়ে তেতিয়াহ'লে আপোনাৰ স্ক্ৰীনত গুগলত আহি যাব কোনটো কোম্পানীৰ আপোনাৰ কিমান কেপিটেলাইজেশ্যন আছে ঠিক তেনেদৰে ইনফোচিছৰ আপোনাৰ 10.3 ট্ৰিলিয়ন ICICI বেংকৰ 9.7 ট্ৰিলিয়ন এনেকৈ আপোনাৰ চব কোম্পানীৰে নিজৰ নিজৰ এটা কেপিটেলাইজেশ্যন বা ভেলুৱেশ্যন থাকে সেইটোৰ ওপৰত ডিপেণ্ড কৰি আপোনাৰ ইণ্ডিয়ান শ্বেয়াৰ মাৰ্কেটৰ টোটেল ওভাৰঅল ভেলুৱেশ্যনটো ওলোৱা হয় বা টোটেল ওভাৰঅল কেপিটেলাইজেশ্যনটো ওলোৱা হয় গতিকে আশা কৰোঁ আপোনালোকে এই ভিডিঅ'ৰ টপিকখিনি বুজি পাইছে সকলোকে ধন্যবাদ ভিডিঅ'টো শেষলৈকে চোৱাৰ কাৰণে আৰু লগতে ৰিকুৱেষ্ট থাকিল সকলোৱে যাতে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰে আৰু শ্বেয়াৰ কৰে আৰু লগতে লাইক কৰে যদি এই ভিডিঅ' পাইছে লগতে মই আৰু এটা বস্তু ক'ব পাৰোঁ কাৰোবাৰ যদি কিবা ছাজেশ্যন আছে মই ধৰি লওক কেনেকুৱা ভিডিঅ' মানে আপকামিং দিনত বনাব লাগে বা মোৰ লগত যদি কিবা ডিছকাছ কৰিব বিচাৰে সকলোকে মোৰ ইনষ্টাগ্ৰাম লগতে ফেচবুক আৰু লগতে হোৱাটছআপ গ্ৰুপৰ লিংক মোৰ ভিডিঅ'ৰ ডেছক্ৰিপশ্যন আৰু চেনেলৰ ডেছক্ৰিপশ্যনত দিয়া আছে তাতে জইন কৰিলে হ'ল কিবা ছাজেশ্যন দিলে ময়ো ভাল পাম তেতিয়া মই নতুন ধৰণৰ ভিডিঅ' বনাবৰ কাৰণে আগ্ৰহ পাম তো তাৰ কাৰণে মই আপোনালোকৰ ওচৰত ৰিকুৱেষ্ট কৰিছোঁ আৰু সকলোৱে যাতে চেনেলটো ছাবস্ক্ৰাইব কৰে আৰু শ্বেয়াৰ কৰে এইখিনিয়ে ৰিকুৱেষ্ট থাকিল মই নেক্সট ভিডিঅ' অতি সোনকালে আপলোড কৰিম আৰু অতি সোনকালে আমি ট্ৰেডিঙৰ ফালেও যাম ট্ৰেডিঙত প্ৰেক্টিকেলি বস্তুবিলাক কেনেকৈ হয় জাষ্ট মই এই চিৰিজটো কমপ্লিট কৰি লওঁ ইন্ট্ৰডাকশ্যন টু ষ্টক মাৰ্কেট বিকজ বেছিকখিনি আপোনালোকে বুজি লোৱাটো দৰকাৰ তাৰপিছত মই ট্ৰেডিঙৰ ফালেও যাম বা আপোনাৰ টেকনিকেল বস্তুবিলাকৰ ফালেও যাম গতিকে ধন্যবাদ সকলোকে ভিডিঅ'টো ইমান সঁহাৰি দিয়াৰ কাৰণে আৰু লগতে চেনেলটোকো ইমানখিনি মানে আগ্ৰহেৰে আপোনালোকে আঁকোৱালি লোৱাৰ কাৰণে ধন্যবাদ